नमस्कार मोर चैनल तो आप लोगों को स्वागत है जानी जो आज आरो एटा वीडियो खते आप लोगों को ओसर साबिलो आज एटा खूब खबर আছে মই কিনিলো এটা এমআই ট্রাইপড সো বলক তার আনবক্সিং কর সো বলক এটা আমি আনবক্সিং কর এটো মই দোকানতে পা খুলি চাইছিল সো সিল পিল নাই ट्राइपॉड এখন ম্যানুয়াল হয় ইউজ কৰিব না জানিলে ইয়াৰ সাইডলে ইউজ কৰিব পাৰি আৰু ট্রাইপডটো সবতকে মেইন বস্তু হ'ল যেহেতু এটো ওয়ায়ার্ড নহয় মই ব্লুটুথৰ কিনিলো সো সো এই নতুন বস্তু উলিয়াব পৰা নাই ৰব এটো ইয়াৰ সবতকে ইম্পৰটেন্ট বস্তু এটো দিয়ে ব্লুটুথ কানেক্ট হয় ফোনত আৰু যদি এটো দি ব্লুটুথ কানেক্ট নহয় কি কৰিব নাই কম বাৰু ৰব এটোৱে হ'ব এইটো বস্তু এইটোৰ যোগেদিয়ে ফোনত ব্লুটুথ কানেক্ট কৰিব পাৰি তো এইটো থ্ৰী ছেকেণ্ড মান টিপিলে এইটো চাওক ব্লু কালাৰত টিপ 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 কৰি আছে চ' এইডাল অন কৰি আপুনি ফোনত অন কৰক তাতে আহি যাব ইয়াৰ নামটো চ' কানেক্ট কৰক হৈ যাব আৰু এইটো আচ্ছা আচ্ছা অফ হ'ব ইয়াত আপুনি ইয়াত এনেকৈ লগাই ল'ব পাৰে আৰু বাছ এনেকৈ ভিডিঅ' বনাই থ'ব পাৰোঁ আৰু এইটো এটা এই বস্তুটো এনেকৈ কৰি বাছ চুপাওক আৰু এইটো বস্তু এটা ভাল পালোঁ 360 ডিগ্ৰী ঘূৰি দিয়ে এনেকৈ নে 360 ডিগ্ৰী এইটো ঘূৰে চ' আৰু আপুনি এইটো চেলফি ষ্টিক টাইপো কাম কৰিব পাৰে বেছি দীঘল নহয় ইমান দূৰে অৱশ্যে এনেকৈ আপুনি চেলফি উঠিব পাৰে তাতে এই বস্তুটো মেইন এইটো যদি হেৰাই যায় আপুনি ফোনৰ লগত কানেক্ট কৰিব নোৱাৰিব আৰু সিমানে আছিলে বাকী তেনেকুৱা ইমান নাই আৰু ইয়াৰ প্ৰাইচটো অৰিজিনেল প্ৰাইচ হৈ গ'ল ইয়াৰ 2500 মান পৰে চ' মোৰ লগৰ ল'ৰা এটাৰ দেউতাকৰ দোকান চ' মই বহুত কম দামত পাই গ'লোঁ সেয়াৰো পাই গ'লোঁ সেইকাৰণে কিনি ল'লোঁ ভিডিঅ'বিলাক ভালকৈ বনাব পাৰিম যিহেতু হাতেদি মই আগতে কৰিছিলোঁ হাতত ফোনটো লৈ আছোঁ হাতটো লৰাই বহুত ভিডিঅ' লৰি যায় সেইকাৰণে ভাবিলোঁ ষ্টেণ্ড এডালো দৰকাৰ ষ্টেণ্ডডাল কিনিলোঁ এতিয়া আপোনালোকে আৰু ভালকৈ ভিডিঅ'বিলাক পাব নলৰা ভিডিঅ' পাই যাব চ' সেইকাৰণে এডাল কিনিলোঁ চাওক আৰু এবাৰ দেখাই দিছোঁ গোটেইখিনি ফেচিলিটি চ' এইটো এনেকৈ ষ্টেণ্ড টাইপ ইউজ কৰিব পাৰে এনেকৈ ষ্টেণ্ড টাইপ এইটো দীঘল কৰি পেলাই ষ্টেণ্ডো কৰিব পাৰে চ' এনেকৈ ষ্টেণ্ড হৈ গ'ল এইটো প্লাছ এইটো 360 ডিগ্ৰী ঘূৰাব পাৰি আৰু যোনটো মেইন যোনটো এইটো এইটো ইয়াতে ৰখাই থ'ব পাৰে বা আপুনি ধৰি লওক দূৰত এই বস্তুটো এনেকৈ আপুনি ধৰি লওক আপোনাৰ লগত কোনো নাই আপুনি দূৰৰ পৰা এখন ফটো উঠিব খুজিছে চ' এইটো আপুনি দূৰত ৰাখিলে মই মোক ওচৰতে ৰাখিছোঁ দূৰত ৰাখি আপুনি তাত ফোনটো ৰাখিলে ইয়াতে ইয়াতে ফোনটো ফিক্স কৰিলে ৰিম'ট দি কানেক্ট কৰিলে আপুনি ফোনৰ লগত চ' ধুনীয়াকৈ ছেট কৰি আপুনি দূৰত আহি গ'ল দূৰত আহি আপুনি প'জ চ'জ দি পেলাই ধুনীয়াকৈ ইয়াত এইটো যোনটো কেমেৰাটো এই কেমেৰাটো এই বেয়া নাপাব মোৰ কেমেৰা কোৱালিটি ইমান ভাল নহয় এইটো যোনটো দেখাই আছে ইয়াতে কেমেৰাটো ইয়াতে ক্লিক কৰি দিলে ফটোখন হৈ যাব তাৰ আগতে এইটো 3 ছেকেণ্ডমান ধৰি অন কৰি ল'লে হৈছে অন কৰি ফোনৰ লগত কানেক্ট কৰি লৈ পেলাই তেতিয়া ইয়াৰ পৰা ধুনীয়াকৈ দূৰৰ পৰা আপুনি ফটোখন উঠিব পাৰিব যদি আপুনি অকলে থাকে চ' আকৌ 3 ছেকেণ্ড দবাই দিলে এইটো অফ হৈ যাব পৰাপক্ষত এইটো ইয়াতে লগাই থ'ব আৰু যদি কিনে আপোনালোকে এইটো কেতিয়াও নাহেৰাব
এটো হেৰাল মাত্ৰ আপোনালোকৰ মানে ভেলু নাথাকিব আৰু কি নাই সো যদি ভিডিওটো ভাল লাগিল লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব